হয় আজি বাইদেৱে কি তোমালোকক বহুত দেৰিলৈকে মিকালে অ হেৰি নহয় পিছে পাৰিছ নে নাই আকৌ ডান্স কৰিব পাৰিছো পাৰিছা অ ভালকে কৰিবা আকৌ দেই তুমি ডান্স কৰি ভাল পাওঁ বুলি কোৱাৰ কাৰণে ডান্সৰ স্কুলত দিছিলো নহয় অ কিবাইছো ৰ'বাচোন কি হ'ল লোকৰ ঘৰবোৰ চাই থাকা নহয় অ মাজনী তুমি সেইবোৰ বুজি নাপাবা এটা সময়ত মই এখন ঘৰৰে বোৱাৰী হৈ আছিলো তুমি তেতিয়া তেনেই সৰু গম পাইছা আৰু আজিয়েই ঘৰখন একেবাৰে অচিনাকিদৰে হৈ থাকিলে ঘপককৈ মানুহগৰাকীক দেখিহে মই ৰৈ গ'লোঁ কিনো কৰি আছে তেওঁলোক কেনেকৈনো আছে জানিবলৈ বৰ মন যায় কিন্তু গেটখন পাৰ হ'বলৈ মোৰ সাহস নাই ঠেলি হয়তো আমাক খেদি পঠিয়াই দিব জানো পাই তুমিনো কিবোৰ কথা কৈ আছা ব'লাচোন যাওঁ মোৰ বহুত ভোক লাগিছে যাওঁ ব'লা জীৱনত কিছুমান স্মৃতি থাকে যিবোৰ পাহৰিবই নোৱাৰি বাৰে বাৰে মনলৈ আহিছে আজি তুমি এইখন ঘৰতে ওলোৱা সোমোৱা কৰিলাহেঁতেন এইখন ঘৰ চোতালতে খেলি থাকিলাহেঁতেন এইখনে আমাৰ নিজৰ ঘৰ গম পাইছা ব'লা জানো দেই কিনো কৈ থকা তুমি এইবোৰ কথাবোৰ মামাক আজি ক'বগৈহে লাগিব জানো পাই কতলো সোমাই থাকে হৰি ইমান গৰম পৰিছে পাকঘৰটোত কিন্তু মই সোমাই থাকিব পৰা নাই দেই হব গৰম পৰা বস্তু পৰিব এই গাত গালগা কেলে বহাহি হা গাত গালগা কেলে বহি শান্তি নাই দে সঁচাকে

হা বাইদে কি হল কচোন কিলে কেলে এনেকে আহিছো অ বাইদেউ তোক মাতি আছ নে মই কি হল হা অ কি হ

ত' একেটা কথাকে মনত পেলাই কিয় হা দুখ কৰি থাকক অতীত কথাবোৰ মানুহে মনত পেলাই থাকে নেকি কেতিয়াবা তোক জানো আমি কেতিয়াবা কষ্ট দিছোঁ হা নাই এই কেতিয়াবা বেয়াকৈ গৈছে মই কেতিয়াবা বেয়াকৈ গৈছোঁ আৰু মাইনাকতো আমি সদায় সুবিধা কৰিয়ে দিছোঁ চবফালৰ পৰা ত' সেইবোৰ কথা মনত পেলাই নাথাকিবি আকৌ বাইদেউ আপুনি আন দহজনীতকৈ বহুত ভালতে আছে চাকৰি এটা আছে জীয়াই থাকিবলৈ এজনী ছোৱালী আছে আৰু ভায়েকে আপোনাক ইমান মৰম কৰে যদি কিবা দুখ চোখ লাগে আমাক ক'বচোন দুখবিলাক ক'লেহে পাতল হৈ যায় কৰবি মই অন্যতকৈ বহুত ভালতে আছোঁ বাৰু কিন্তু সদায় সেইটো ৰাস্তাইদি আহোঁতে যাওঁতে মই যদি নিজৰ ঘৰখন দেখি আহোঁ কিন্তু সেই সেইখন ঘৰত যদি মোৰ একো অস্তিত্বই নাই সেইখন ঘৰৰ মানুহে যদি মোৰ ঘৰৰ বুলি নাভাবে মোৰ কোনো স্থানেই নাই মোৰ কি দুখ নালাগিব নেকুৱা এইখন ঘৰৰ পৰা বিয়া সোমাই সেইখন ঘৰলৈকে ধুনীয়াকৈ বোৱাৰী হৈ গ'লোঁ তাতে আমাৰ মাজনীও জন্ম হ'ল কিন্তু কোনেনো ভাবিছিলে জন্ম দুবছৰ পিছতে যে তাই দেউতাক ঢুকাই থাকিব বুলি মই কেতিয়াও ভবা নাছিলো সেইখন ঘৰৰ মানুহে যে মোক এনেকৈ খেদি উলিয়াই পঠিয়াব বুলি মই সেইখন ঘৰৰ স্মৃতিবোৰ পাহৰিব নোৱাৰো কৰবি ভাইটি অ মইনো জীৱনত এনেকুৱা কি ভুল কৰিলো যাৰ কাৰণে ইমান কম বয়সতে মোৰ মানুহজন ঢুকাই থাকিলে মোৰ এতিয়া ইমানটো বয়স হোৱা নাই ন মোকতো নিজৰ মানুহজনৰ প্ৰয়োজন হয় চকা মকাাকৈতেও দেখি আহিছো ভিতৰলৈ সোমাই যোৱা আগৰ দৰে মাতিবলৈ মন যায় মোৰ মা বুলি বাইদেউ তই এতিয়াও মানে সেইবোৰ মানুহৰ কথা মনত পেলাই পেলাই কান্দি থাকো মাজীনী জন্ম হোৱা আজি বাৰ তেৰ বছৰ হল তাৰ পিছতো কি দৰকাৰ সেই ঘৰৰ মানুহলৈ মনত পেলাই থাকো হব তোৰ যদি ইমানেই মনত পৰি থাকে এতিয়াও মনত পৰি থাকে তই তেনেকে কথাবোৰ নকবিচোন যা বুলি কলে মই এতিয়া যাব নোৱাৰো নহয় সেইখন ঘৰলে মইতো ভবা নাছিলো ন ভাইটি ৰক্তিমে যে তেনেকে আমাক ইমান সোনকালে থৈ যাবগে হ'ব দেচোন তই নাকান্দিবি হব নাকান্দিবি হব বুলিলে নহয় নহয় তই এতিয়াই বুবুজি নাপাওঁ যাৰ লগত হয় সিহে বুবুজি পায় আমাক এইটো গুচি গলগৈ তেতিয়াৰ পৰা মই মাজনীক তোৰ সাহসতে ডাঙৰ দীঘল কৰিছো তাইতো দেউতাক কেনেকুৱা চেহেৰাটো মনত নাই হয়নো মাজনী থাকিব লাগিছিলে তাই আজি সেইখন ঘৰত বাপেকৰ ঘৰত থাকিব লাগিছিলে আৰু আছে আছে মোমায়েকৰ ঘৰত তহঁতি যিমান মৰম কৰিলো মই সদায় ভাবো আমি তহঁত দুটাৰ কাৰণে সমস্যা নেকি তহঁত দুটাৰ কাৰণে বাৰ্ডিন হৈছো নেকি সেইবোৰ টোপনি সৈতে কৰিছো এই বাইদেউ আপুনি যে কিনো কথাবোৰ ভাবি থাকে আৰু এইবিলাক কথা ন ভাবি থাকেনে বাৰু আৰু আমি বাৰু কিয় বাৰ্ডিন হিচাপে আপোনালোকক লম মাজনীয়ে বাৰু কি বুলি ভাবিছে আপুনি কথাবোৰ ভাঙি পেটি কোৱা নাই নহয় কৰবি চোৱা তুমি আজি এখন ঘৰৰ বোৱাৰী এইখন ঘৰ তোমাৰ নিজৰ ঘৰ বুলি জানো ভবা নাই মইতো তেনেকৈ সেইখন ঘৰ নিজৰ ঘৰ বুলি ভাবিছিলোঁ তাতে কিমান মৰমত আমি আছিলোঁ সকলো মিলিজুলি মাজনীও তাত জন্ম হ'ল আৰু মাজনীয়ে তাত ককা আইতাকৰ মৰম পাম মৰমত ডাঙৰ দীঘল হ'ব লাগিছিলে হয়নে নহয় কোৱা আৰু আজি চোৱা ৰক্তিমে আমাক এৰি থৈ যোৱাৰ কাৰণে সেইখন ঘৰৰ মানুহে আমাক খেদি দিলে তোমাৰ লগত যদি তেনেকুৱা হয় তুমি জানো ভাল পাবা কেলেনো ভাবিম বাৰু বাইদেউ তেতিয়াহ'লে যিবোৰ সপোনত ভাবিব নোৱাৰা সেইবোৰ আমাৰ ঠিক আছে হব আৰু কণা কটা কৈ থাকিব নালাগে বাইদেউ তোৰ দুখ এটাতহে ন মাজনী যে ককাক আৰু আইতাকৰ মৰম নাপালে তাত ডাঙৰ হব নোৱাৰিলে তোৰ দুখ সেইবিলাকত নহয় জানো হব আজি তহঁতক মই তালৈ লৈ যাম খালি তহঁতক একেবাৰে খাবলৈ নিদিওঁ মই এবাৰ ফুৰাই আনিম তেতিয়া তহঁতৰ চব মন চন ভাল লাগিব মই নিজৰ কাৰণে নহয় কৰবি তাত মাজনীৰ প্ৰাপ্য অধিকাৰ আছে জানা ৰক্তিম আৰু মোৰ একমাত্ৰ সন্তান এই গতিকে তাই তাইৰ অধিকাৰৰ পৰা বঞ্চিত হব নালাগে বাইদেউ আপুনি একেখিনি কথাকে কিয় কৈ থাকে বাৰু ৰক্তিমৰ ঘৰ সা সম্পত্তি যিমানখিনি আমাৰ মাজনীয়ে নেপালেও হ'ব আমাৰচোন বহুতখিনি আছেই আৰু আপোনাৰোচোন চাকৰিটো আছেই মই সেইবোৰ অধিকাৰৰ কথা কোৱা নাই কৰবি মই তাইক তাই ককা আইতাকোপাৰ পাবলগীয়া সেই অধিকাৰৰ কথা কৈছোঁ তাই জানো নিজৰ ককা আইতাকোপাৰ মৰম পোৱাৰ অধিকাৰকণ নাই তাইতো সেইখন ঘৰৰে সন্তান হয় মইতো ক'ৰবাৰ পৰা তাই কনা নহয় ন আৰু তাইতো খুৰাক আছে খুড়াক খুৰীয়ে ককাক আইতাক এইবিলাকৰ পৰা তাই মৰম অকণ জানো পাব নালাগে মই যি ভুল কৰিলো কৰিলো মই যদি কিবা পাপ কৰিলো কৰিলো কিন্তু মাজনীয়ে কিয় সেইখিনি ভোগ কৰিবলৈ পাইছে অ বাইদেউ মাজনী ব'লা কৈ আহো বলা

কি হল তাতে ৰৈ দি যে ঘৰত গৈচোন কন্দা আগতা শাহুক দেখি মনত পৰিলে ঘৰলে আমুক তামুক আহ দিয়া এতিয়া মন লাগা মাজনী আহা ভয়ে লাগিছে অ ভাইটি কোনো আহিলেও ইমান ইমান লৰালে ওলাই আহিব নোৱাৰো নহয় ভিতৰত কাম কৰি আছিলো ভালে আছে আমি আপোনাৰ নাতিনীয়েকক ফুৰাবৰ বাবে আহিছিলো আকৌ অ শুন শুন এইফালে এইবোৰ চাহ আপদবোৰ ঘৰ সোমাইছেহি কি কৰ তই কৰহি দেই মই হলে একো গম নাপাওঁ কোনো ভয়হে লাগিছে মাজনী সিহঁতৰ আইতাৰে হয় ভয় নকৰিবি ৰ তেওঁতো সৰুতে দেখা নহয় এতিয়া দেখি পেলাই তোলে মৰম উপজিব চিনি পোৱা নাই অ মাজনী বহুত দিন হল নহয় ইয়াৰ পৰা গুচি যোৱা কেলে ইমান চিঞাখৰ কৈছো আনকালে আলহী আহিলে দেখোন তই চাহ তাত দিয় মোক জোকাই নাথাকো আজি কেলে চিঞৰিছ চাই আকৌ যা এই আগতটো ঘৰলৈ আহিছে যা অ আজি এজনী আকৌ কেলে আহিছে হে এই দাদা মোৰতো খাই পেলানি শান্তি নপলালে আকৌ এতিয়া আজি ঘৰ চাপিবলৈ আহিছে ঠিক নাই জানো নিজৰ গিৰিয়েকটো মূৰটো খাই হেঁপাহ নপলালে এতিয়া আকৌ আকৌ চাপিবলৈ আহিছে নাজানো আৰু কিহৰ কাৰণে বাইদেউ কি কৰ মই ক'ব নোৱাৰো দেই কি কৰ মই কি কৰিম নিজেও ভাবিব নাই ভাইটি কান্দিবা আকৌ ঘৰত কৰি আহি দিবা কোৱা কি কথা আছিলে অশান্তি দিয়া উদ্দেশ্য আমাৰ অকণো নাই মাত্ৰ আমি এই কাৰণে আহিছিলো যাতে নাতিনী মোৰ দেখোন ল'ৰাটোৱে নাই তাই মোৰ ল'ৰাটোৱে মোৰ চোপাই থৈ গ'ল এতিয়া আকৌ মোৰ নাতিনী পৰিচয় দিবলৈ আহিছে মোৰ কোনো নাতিনী চাতিনী নাই দেই এইবোৰক মই আপত বক চপাই ল'ব নোৱাৰোঁ নাই মোৰ কোনো নাতিনী মোৰ যেতিয়া ল'ৰাটোৱে নাথাকিলে এইবোৰ কোন কোটা আমা তুমিহে কৈছিলা তোমাক আইতাক নিম বুলি এয়াই নিম আইতা মোক দেখোন অকণমানো মৰমে নকৰে ইয়াত মানে নাটকখন কৰিম বুলি ভালকৈ আখৰাটো কৰি আহিছে সকলোৱে হা মই আকৌ চাপাই ল'ব নোৱাৰো দেই ঐ শুন তই কি কৰ মই ভিতৰলৈ যাওঁ হ'লে কি হব এতিয়া না একো নহয় আমি মামাহঁতৰ ঘৰলৈকে যামগে যা যা ইয়াত তহঁতৰ কোনো কাম নাই বাপেৰে মৰিলে নহয় ইয়াত এতিয়া কোনো নাই তহঁতৰ যাকে যা আৰু তই আঁতৰ শিশা বতাহটো আহিবলৈ গৰম উচিত দেখা নাই ঘামিছো হ'ব দে বাইদেউ যাওঁ ব'ল আৰু কাহানো ইয়ালৈ আহোবই নকবি মা যদি শুনিলা নহয় মায়ে যদি কেতিয়াবা কয়ো ইয়ালৈ নাহোঁ বুলি ক'বা বল এতিয়া ঘৰলৈ যা যা চাবা